Hello everyone, welcome to the session jot ami discuss korim je Assam Police or AB UB salary kiman hobo pare 2023 sonot ahok amar session to arambho koru to moi yate eta good news ko hokole sake janibo je amar Assam Police or jontu apunar salary hoy etu 9% besi hoy baki apunar national average otke মানে আপোনাৰ যিমান বাকি ষ্টেটৰ আপোনাৰ পুলিচৰ যোনটো স্যালাৰি আছে তাতকে আমাৰ অসমত 9% বেছি হয় এতিয়া আমাৰ 2023 চনত এটা ৰিভাইজ স্কেল হৈছে মানে আপোনাৰ যোনটো স্যালাৰি হয় তাতে আপোনাৰ এটা ৰিভাইজ স্কেল হোৱা গৈছে এতিয়া তাতে কি হল আমাৰ যোনটো আসাম পুলিচৰ স্যালাৰি হয় বাঢ়ি গৈছে আসাম পুলিচ এবি হওক বা ইউপি হওক কিমান বাঢ়ি গৈছে আমি চাও আহক প্ৰথমে আমাৰ আছিলে স্যালাৰি আপোনাৰ যোনটো আপোনাৰ আগৰ স্যালাৰি আছিলে 4560 মানে 4560 টকাৰ পৰা 15000 টকাৰ ভিতৰত আছিলে এটো এতিয়া বাঢ়ি গলে 12000 হ'ল তো আপোনাৰ এটা এটো আপোনাৰ এবি ইউপি কনস্টেবল এটা কথা কৈছো এবি ইউবি আছে এটা কনস্টেবল আছে তো আপোনাৰ এসআই লকে আছে লাষ্ট আপোনাৰ এবোৰ ইয়াৰ পৰা এসআই আৰম্ভ হৈছে আৰু আপোনাৰ প্ৰথম কথা এবি ইউবি হয় তো আপোনাৰ আগতে ইমান আছিলে এবি আৰু এতিয়া আপোনাৰ ইউপি আছিলে 5200 টকা আৰু আপোনাৰ 20200 টকা লকে যোনটো এতিয়া বাঢ়ি পেলাই আপোনাৰ 14000 পৰা 49000 হৈছে তো এটো আপোনাৰ হিউজ এমাউন্ট হৈছে বহুতখিনি বাঢ়া দেখা গৈছে আৰু আপোনাৰ আগতে ফিক্স আছিলে 55000 আৰু আপোনাৰ যোনটো এতিয়া প্ৰেজেন্ট হৈছে তো ফিক্স হয় 130000 ফাৰ্স্ট ডিফারেন্স দেখা গৈছে দুটাতে এবি ইউবি হওক বা আপোনাৰ এসআই যোনটো হয় তাতে হওক 4000 পৰা ডাইৰেক্ট 12000 হয় আৰু হাইয়েষ্ট 37000 যোনটো আগতে 15000 এ আছিলে আৰু হেনেকে 5000 আছিলে আৰু 20000 ৰ ভিতৰত যোনটো এতিয়া 40000 পৰা 49000 লৈকে আহিছে নেক্সট আৰু এটা আছে গ্ৰেড পে আগতে বহুত কম আছিলে 1500 to 1800 আছিলে এতিয়া 3900 to 4400 লকে হয় 2000 to 3300 আছিলে এটো আছিলে আপোনাৰ এবি নেক্সট আপোনাৰ ইউবি এটো আপোনাৰ 5000 পৰা 8700 ৰ ভিতৰত হয় আৰু হেনেকে বাকি কেটাও আপোনাৰ ইনক্ৰিজ হৈছে আৰু যোনটো আপোনাৰ ফিক্স আছিলে 8700 হেতু এতিয়া 18500 হৈছে হিউজ ইনক্ৰিমেন্ট এটা দেখা গৈছে হিউজ স্কেল এটা দেখা গৈছে যোনটো এতিয়া ক'ব গলে আগৰ স্কেলতকে বহুত বেছি আশা কৰো সকলোৱে এইখিনি জানি থয় আপোনাৰ নিজৰ স্যালাৰি স্লিপ লোৱাৰ আগত ধন্যবাদ সকলোৱে আমাৰ চেনেল চোৱাৰ বাবে থ্যাংক ইউ এন্ড হ্যাপি বিহু